হাই এভরিওয়ান, মোৰ অন্যতম এটা ভিডিঅ'ত আপোনালোকক স্বাগতম জনাইছোঁ। আৰু এতিয়া ৰাতিপুৱা নহয়, ৰাতিপুৱা 11টা বাজিবলৈ হৈছে আৰু মোৰ ভিডিঅ'টো আজি এতিয়া আৰম্ভ কৰিছোঁ। মই কি কি কৰিম আপোনালোকৰ লগত শ্বেয়াৰ কৰি গৈ আছোঁ, আপোনালোকে চাব। তেন্তে বলক, প্ৰথমত মই আহিলোঁ কিচেনত, মানে কিচেনত মই খানা বনাব অহা নাই। এতিয়া মই অকণমান চাউল ল'বলৈ আহিছোঁ। চাউল মানে কুকুৰাক চাউল দিম আৰু ৰাতিপুৱা হাজবেণ্ডে দিছিলে, এতিয়া অকণমান মই দি দিওঁ। এয়াই আমাৰ বাৰী বাহিৰৰ পিছফালে মানে পৰিৱেশ। এতিয়া মই গৈ আছোঁ সেই কুকুৰাখিনিক চাউল দিবলৈ আৰু ব্লকচোন দেখাওঁ আপোনালোকক। এয়া চব কুকুৰা তিনিটা আছে, পাইছে চাউল। কুকুৰাখিনিক চাউল দি দিলোঁ, চাউল খাব লৈছে। বান্ধি থোৱা কাৰণ হৈছে মানে সেইটো নতুনকৈ আনি থৈছোঁ, কেইদিনমান তেনেকৈ বান্ধি থওঁ, তাৰপাছত মেলিম আৰু। এয়া গোটেই বন হৈ আছে, বাৰিষা বতৰ গোটেই বন। আৰু আমাৰ এই বাৰীৰ পিছফালে অকণমান আগত গ'লে গেছ ক্ৰেকাৰ দেখি পাব, যিটো ডিব্ৰুগড়ৰ লেপেটকটাত গেছ ক্ৰেকাৰ বিচিপিএল আছে, সেইখন পিছফালে আছে, দেখি পাব আৰু। মই কেতিয়াবা আপোনালোকক ভিতৰতো যাব নোৱাৰোঁ, বাহিৰৰ পৰা পৰিৱেশটো দেখাম বাৰু। বন বাৰিষাটো ৰখিলে আৰু বন চাফা কৰিব লাগিব গোটেই বন। ইমান আগতে মই আপোনালোকক এটা শ্বৰ্ট ভিডিঅ' দিছিলোঁ, নেমু টেঙা গছ নতুনকৈ লগোৱা হৈছিলে। মানে বাৰীটো আমাৰ নতুন হয়, ছবছৰ 7 বছৰমান হৈছে। এয়া টেঙা গছ নতুনকৈ হৈছে, ইয়াত টেঙা লাগিছে। তাৰপিছত এয়া মধুৰিজোপা, মধুৰি আম সৰু সৰুকৈ লাগিছে। তাৰপিছতে মই খানা বনাবলৈ সময় হৈ আছে আৰু বেটাক খানা খুৱাব লাগিব। এয়া মই বনাম আজি ৰঙালাও সৰিয়হ দি কেনে, তাৰ বন্ধাকবি দি কিনে পকৰি, তাৰপিছত বেচন আৰু ভেন্দি দি কিনে ফ্ৰাই কৰিম, আৰু আলু পিটিকা। আজি দাইল নবনাওঁ, দাইল নবনাওঁ মানে ৰঙালাওটো অকণমান লোটটো পকৰি কিনে বনাম, আৰু মানে সৰিয়হ আৰু হেৰি দিম, নহৰু দি। হেল্ল' কৰা, হাই কৰা, চু চু মুখত কি দিছা, বেয়া কথা ন ন এতিয়া 3 বছৰ হৈছে, মানে মাত ভালকৈ ফুটা নাই। আৰু বিশেষ মানে কি হ'ল, অকণমান আমাৰো ভুল হৈছে, মানে সৰুৰ পৰা আমি মোবাইল দিলোঁ, মানে মই ঘৰত অকলে থাকোঁ, কেতিয়াবা হাজবেণ্ড ডিউটিত থাকে, যাৰ কাৰণে মই বেটাক মোবাইল দিবলগীয়া হৈ গৈছিলে। মোবাইল দি কেনে কাম কৰোঁ, যাৰ কাৰণে ইয়াৰ মাতটো অকণমান দেৰিকৈ ফুটিব বুলি কোৱা হৈছে। নে এতিয়া মোবাইলটো অকণমান ষ্টপ কৰিছোঁ, সি নিজে নাচায় বাৰু এতিয়া। তেতিয়া তেনেহ'লে মই এই ভিডিঅ'টো ইমানতে সামৰিছোঁ। আৰু যদি মোৰ ভিডিঅ'টো আপোনালোকক ভাল লাগিছে, তেতিয়াহ'লে লাইক কৰি দিব, এটা কমেণ্ট কৰি দিব, আৰু লাগিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এট লাষ্ট সকলোকে মই ধন্যবাদ জনাইছোঁ, আৰু নেক্সট ভিডিঅ'টো আপোনালোকক মই কাইলৈ আকৌ আগবঢ়াম। বাই।